পৰা এই মৰাণ টি টুৱেণ্টি ক্ৰিকেট চেম্পিয়নশ্বিপৰ আমি 13 ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত কৰাৰ কথা আছিল, কিন্তু সাম্প্ৰতিক পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি আমি এই খেলখন দুদিনমান পিছুৱাইছোঁ আৰু খুব কম দিন সময়ত আমি কেতিয়াবা খেলখন অনুষ্ঠিত কৰিম, এয়া আমি ৰাইজকো জনাম। ক্ৰিকেট একাডেমীৰ উদ্যোগত মৰাণবাসী ৰাইজৰ সহযোগত আমি অসম টি টুৱেণ্টি ক্ৰিকেট চেম্পিয়নশ্বিপ আমি মৰাণহাট খেলপথাৰত মৰাণ মহাবিদ্যালয় খেলপথাৰত আমি 13 ফেব্ৰুৱাৰী 2019 পৰা আমি পাতিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ। কিন্তু সাম্প্ৰতিক অসমৰ যি পৰিস্থিতি, সেই পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি আমি খেলখন দুদিনমান পিছুৱাই দিছোঁ। আমি পৰৱৰ্তী পৰ্যায়ত আমি ৰাইজক এই বিষয়ে অৱগত কৰিম, আমি কোনদিনাখনৰ পৰা খেলখন আয়োজন কৰিম আৰু এই খেলখনত আমি সকলো ৰাইজৰ সহায় সহযোগিতাৰ উপস্থিতি একান্ত কামনা কৰিছোঁ।